हेलो स्टूडेंट्स, कैन आई सो अकबर यसो मी लाय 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 दिस वीडियो दिस पर्टिकुलर स्ट्रक्चर गोटे कोर्स खिनि एनुवा स्टूडेंट्स ओखने जुने प्रथम दिन हन पढ़ा नासिले अरिते पढिसे आ पढ़ा गने सबसे दाम कथा कि तते जिरे मान पढ़ो रिजल्ट पबि केरे बगे बा भाल रिजल्ट्स होबो पारे केरे बगे बा बेयर रिजल्ट्स होबो पारे कने आमी पोहि कि आसु जदे आमा भाल रिजल्ट्स खिनि सो लेट्स स्टडी नाउ प्रिपरेशन ऑफ कीटोन्स द फर्स्ट इज नंबर 1 From dialkyl cadmium. तो आमी dialkyl cadmium पर आमी कैसे के preparations करूँ? तो ये तो मैं अलग बस्तुओं को दिखावा भी चाहूँ, अलग interesting बस्तु है, ठीक है सर? Dialkyl, दुटा alkyl मैंने R दुटा लगील, ठीक है सर? R वाला सेट हमारा cadmium मैंने CD It was an element. So this is the dialkyl cadmium. Kisumane to directly kenake likha janane R2CD. So this is the system. Now alo bhalke sabole gole students. Tumalaka jodi bolo bhalke suwa. The cadmium is a metal. This is a carbon chain. This is also a carbon chain. Duta duta carbon chain or logot eta metal lagi ase. Enokwa dhoronor compound ok. Ami ki naam disilo. This type of compounds are known as organometallic compounds. This type of compounds are known as organometallic compounds. ठीक है सर, this type of compounds are known as organometallic compounds. So organometallic compound तो हमें कोलू है, but ये dialkyl cadmium में हमारे reactions बेला कोड R2CD जिधर हमें form कोड़ी है सो, ये तो की दोनों हमें ketone preparation कोड़ी. तो let's understand this. तार का ना हमारे की कोड़ी लो, हमारे acid halide लो, acid chlorides. तो let's take an acid chloride. Like I'll take a CH3 and then C double bond O lulu students and then my yard CL logai dilu. So this is the example of a acid chloride. ठीक है सर, इधर acid chloride और सबसे सर डांगर बुस्तु जानी बोला जे ए बुस्तु जे chlorine is a good leaving group. It is a good leaving group. It is a good leaving group je hoy mane bhal ke ulai jabo pare. To tar karone e Cl2 ulai jabo. Ar yar ki huma jabo R minus huma jabo. E R minus tu humabo aru Cl2 ulai jabo. The product ki hobo R C double bond O aru R. Ar etu ami structure ki boli kau hanande ketone boli kau. তে কেনেকে যায় কেনেকে ওলাই আমি এটো গম পালো তো কিটন ফর্ম কইলে তাহলে কোন হুমাল এ আর মাইনাস টু হুমাল আর কোন ওলাই গল সিএল টু লাই গল সো লেটস আন্ডারস্ট্যান্ড দা বেসিক পয়েন্ট কেনে গো হয় সাপোজ তোমাক মই দিলু সিএইচ থ্রি টু সিডি এটো হল তোমার ডাইঅ্যালকাইল ক্যাডমিয়াম ঠিক আছে দুটা কার্বন আছে তো ক্যাডমিয়াম লগালো ইয়ারপর আমি জানো আমি দুটা বস্তু পাম সিএইচ থ্রি মাইনাস দুটা পাম আৰু এটা কেডমিয়াম টু প্লাছো পাম তো এই বস্তুটো যে আছে এখেত কি বনি যাব পাৰে নিউক্লিওফাইল হ'ব পাৰে বা বেছ হ'ব পাৰে বা লিগেণ্ড হ'ব পাৰে তো নিউক্লিওফাইল বেছ আৰু লিগেণ্ডৰ ভিতৰত আমি জানো আকৌ এই কেছটোত নিউক্লিওফাইল হ'ব কিয় আৰু কাৰ্বন আছে নহয় ক'ত কাৰ্বন আছে চি এইছ থ্ৰী চি ডাবলত আছে ইয়াত মোৰ এই বস্তুটো নিগেটিভ চাৰ্জটো এটেক কৰিব ইয়াৰ কোন এটেক কৰিব চি এইচ থ্ৰী মাইনাছ এটেক ই গৈ পেলাই এই কাৰ্বনটোক এটেক কৰিলে ছাৰ কিয় এই কাৰ্বনটোক এটেক কৰিলে কাৰণ আমাক ছাৰে এটা বস্তু শিকাইছিলে কাৰ্বন ইজ পাৰ্চিয়েলি পজিটিভ অক্সিজেন ইজ পাৰ্চিয়েলি নেগেটিভ তো এই নেগেটিভ বস্তুটোৱে গৈ পেলাই কাৰ্বনটো গৈ পেলাই এই কাৰ্বনটোক যেতিয়া এটেক কৰে তো এইটোত বাউণ্ডটো ছিঙি যায় ছিঙি যোৱাৰ পাছত ষ্টুডেণ্টছ লগালগ চি এইচ থ্ৰী ইয়াত আছে চি ইয়াত আছে চি এল ওপৰত আছে অ' মাইনাছ আৰু তলত কি হৈ যাব চি এইচ থ্ৰী কিন্তু আমি জানো কি বহুত দেৰি কাৰণে আমাৰ এই বস্তুটো ৰখি নাথাকে এই অ' মাইনাছটো ৰাখি নাথাকে ই তলত আহি যাব আহি গ'লে কিবা এটা বন ভাঙি যাব এইটো ভাঙিব নে এইটো ভাঙিব নে এইটো ভাঙিব এইটো ভাঙি যাব কাৰণ ইজ এ গুড লিভিং গ্ৰুপ তাৰমানে এইটো ছিঙি যাব তো আমাৰ প্ৰডাক্টটো কেনেকুৱা হৈ যাব দেখাত চি এইচ থ্ৰী চি ডাবল বন্ড অ' আর তারপর আসব সি এইচ থ্রি প্রিপারেশন অফ কিটোন
বুজি পালানে কথাটো? সো এচিড হেলাইডৰ ওপৰত যদি এটা আমি ডাই এলকাইল কেডমিয়াম দিওঁ, সো সেই ডাইল এলকাইলৰ যিটো বস্তু আছে চি এইচ থ্ৰী নেগেটিভ, এইটো যিটো আছে ইয়াত যিটো আছে কি আছিলে চি এইচ থ্ৰী নেগেটিভ, এই বস্তুটো এটেক কৰে। তো এইটো আমি ফাষ্টত কেনেকৈ কৰিম? এই ৰিয়াকশ্যনটো ছাৰ আমাক অলপ ফাষ্টত কৰি দেখাওকচোন, কৰি দেখাম, একদম চিন্তা নকৰিবি। নন ছাৰে বস্তু আছে যেতিয়া নন ছাৰে বস্তুবিলাক ইজি কৰিও কমপ্লিটলি দেখাব, চিন্তা কৰিব নালাগে। তো মই এনেকুৱা এটা দি দিলোঁ ডাবল বন্ডেড অ' চি এল, আৰু দেন মই ইয়াত দিলোঁ এটা বেঞ্জিন দি দিলোঁ, ভয় খুৱাই দিলোঁ দেই, মই তো কথা ভয় খুৱাই দিলোঁ, কিন্তু এই বেঞ্জিনটোৰ লগত দুটা দি দিলোঁ আৰু কেডমিয়াম। তহঁতে টেনশ্যনে ল'ব নালাগে, তহঁতে একদম টেনশ্যন নল'ব নালাগে। তহঁতে কি কৰিবি জাননে? এই মালটো যে আছে এই পাৰ্টটো নেগেটিভ, এই পাৰ্টটো দুটা পজিটিভ, এই পাৰ্টটো নেগেটিভ, এইটো পজিটিভ, বিকজ ইট ইজ এ মেটেল ইট ইজ পজিটিভ, বিকজ ইট ইজ কাৰ্বন ইট হেজ টু বি নেগেটিভ, মেটেল হেজ টু বি পজিটিভ, কাৰ্বন হেজ টু বি নেগেটিভ। এইখিনি পুৰা ক্লিয়াৰ আছে, পুৰা ক্লিয়াৰ আছে। তো এই বেঞ্জিনটো যিটো বস্তু আছে, এই বেঞ্জিনৰ ওপৰত যিটো মাইনাছ চাৰ্জটো আছে, এই বস্তুটো ইয়াত সোমাই যাব, উঠিব, এনেকৈতো নাটকখন হ'বই। তাৰমানে অলপ দেৰি পাছত অ' মাইনাছ থাকিলে, ইয়াত চি এল থাকিলে, ইয়াত কোন লাগি গ'ল? বেঞ্জিনটো লাগি গ'ল নাই? বেঞ্জিনটো লাগি গ'ল। এই নেগেটিভ চাৰ্জটো থাকিবনে? নাথাকে। এই নেগেটিভ চাৰ্জটো তলত আহি যাব আৰু ক্লৰিনটো ওলাই যাব। প্ৰডাক্ট কি হ'ব? এইটো দিছ ইজ দ্য প্ৰডাক্ট, বুঝলি? দিছ ইজ দ্য প্ৰডাক্ট। ঠিক আছে স্যার, আমি আৰু এটা এক্সাম্পল কৰি চাওঁ। ঠিক আছে, কোনো ডাঙৰ কথা নহয় স্যার, আপুনি বোলে বেঞ্জিনৰ লগত কৰা নাই, কৰি দেখাম, কি ডাঙৰ কথা? বেঞ্জিনৰ লগত মই চি অ' চি এল দি দিওঁ, ঠিক আছে, আৰু ইয়াত বোলে মই দি দিলোঁ চি এইচ থ্ৰী হোল টু চি ডি। তোৰে একদম টেনশ্যন নল'বি, তোৰে কি কৰিবি মই কৈছোঁ শুন, হা একদম শ্বৰ্ট, উই ৱান্ট আ কিউ ই ডি, আমাক কিউ ই ডি লাগে, কিউ ই ডি লাগে। আমি কি কৰিম? এই নেগেটিভ চাৰ্জটো কোনটো আছে ওলাই ল'লো, নিগেটিভ চাৰ্জ, এই পজিটিভ চাৰ্জটো কোনো আছে ওলাই ল'লো, হয়নে? প্লাছটো আছে বাৰু মই গম পাইছোঁ, বাট নিগেটিভ চাৰ্জটো ওলাই ল'লো। এই নিগেটিভ চাৰ্জটো ইয়াত সোমাই দিবি, চি এলটো ওলাই দিবি, খেলা শেষ, প্ৰডাক্ট ইজ ডান। এইটোৰ লগত আমাৰ প্ৰডাক্টটো কি হ'ব? চি ডাবল বন অ' চি এইচ থ্ৰী। কমন নেম কি হয় এই মলিকুলটোৰ? কমন নেম কি হয় এই মলিকুলটোৰ? এচিটোফিনন। কমন নেম কি হয় মলিকুলটোৰ? এচিটোফিনন। আৰু এটা এক্সাম্পল দে, ঠিক আছে দি আছোঁ। এই চি এল আছে ইয়াত দিলোঁ, ইয়াত কি দিলোঁ হে? ইয়াত বোলে এনেকৈ বেঞ্জিন এটা দি দিলোঁ, ছাৰ আপোনাক অলপ ভয় খুৱাব চেষ্টা কৰিছোঁ, কোনো ভয় খাম, ইয়াত অ' এইচ এটাও দি দে, ইয়াত ডাবল বন্ডো দি দে, মই ভয় নাখাওঁ, মই কিয় ভয় নাখাওঁ কচোন? কাৰণ মোৰ বেচিক্সবিলাক বিৰাট ক্লিয়াৰ, পুৰা ক্লিয়াৰ আছে, পুৰা ক্লিয়াৰ আছে মোৰ, সেইকাৰণে মই বেচিক্সবিলাক মই ভয় নাখাওঁ, তহঁতে ভয় নাখাবি। ডন ছাৰৰ পোৱালি হয় ভাই, ডন ছাৰৰ পোৱালি কেতিয়াও ভয় নাখায়, অ'কে? নাই নিগেটিভ চাৰ্জ, এই নিগেটিভ চাৰ্জটো ইয়াত লগাই দিবি আৰু ক্লৰিনটো ইয়াত ছিঙি দিবি, তাৰমানে আমাৰ প্ৰডাক্টটো কি হ'ব? এনেকুৱা হ'ব, ডাবল বন অ' এইচ আছিলে ইয়াত, হয়নে? আৰু ইয়াত ডাবল বন অ' লগত কি লাগি যাব? এই বেঞ্জিনটো লাগি যাব, ডেট ইজ দ্য প্ৰডাক্ট, ইয়াৰ কিটো আনচাৰ ডান, ইজ ইট ক্লিয়াৰ এভৰিবডি? চ' আল্টিমেটলি আমি গম পালোঁ দিছ ইজ দ্য প্ৰচেছ হাউ ইউ প্ৰিপেয়াৰ আ কিটোন ফ্ৰম হোৱাট টাইপ অফ চিষ্টেমছ, এচিড হেলাইডছ, ঠিক আছে? আগবাৰো আমি নেক্সট ৰিয়েকশ্যনটো ল'ম, কেতিয়াবা এক্সাম্পলছো দেখালোঁ। এতিয়া ছেকেণ্ড টাইপ অফ চিষ্টেম যিটো আছে, ইজ এ ভেৰি কমন ওৱান, ডেট ইজ ফ্ৰম গ্ৰীক নাৰ্জ ৰিএজেণ্ট। ফ্ৰম গ্ৰীক নাৰ্জ ৰিএজেণ্ট, এখেতক পাহৰি নাযাবা। গ্ৰীক নাৰ্জ ৰিএজেণ্ট আকৌ কোন আছিলে? আৰ এম জি এক্স। এই পাৰ্টটো নেগেটিভ আছিলে, এই পাৰ্টটো পজিটিভ। এই অলপ দেৰি আগতে, এই মাত্ৰ অলপ দেৰি আগতে আমি এইটো কনফাৰ্মেশ্যন লৈছোঁ, হয়নে নহয়, যে এই পাৰ্টটো নেগেটিভ পাৰ্ট আছে, এই পাৰ্টটো পজিটিভ পাৰ্ট আছে। আৰু নেগেটিভ পাৰ্টটো সদায় জীৱনত কি তিনিটা কাম কৰিব পাৰে? বেছ হিচাপে, নহ'লে নিউক্লিয়'ফাইল হিচাপে, নহ'লে কি হ'ব, লিগেণ্ড হিচাপে, হয়নে নাই? কৰে নে নাই? কৰে। চ' ইয়াৰ পৰা আমি এটেক কৰিম। চ' বেছিকেলি আমি কি ইউজ কৰিম? নিউক্লিয়'ফাইল। আমি কি কৰিম এতিয়া চোৱা? আমি এটা চি এইচ থ্ৰী চি ট্ৰিপল বন্ডেড পেন দিম, এণ্ড তাত মই বোলে এটা আৰ এম জি এক্স দিলোঁ। চ' হোৱাট আই এম এক্সপেক্টিং ফ্ৰম ইউ? আই এম এক্সপেক্টিং সামথিং য'ত তোমাৰ মোৰ এটা ৰিয়াকশ্যন হয়। তো মোৰ এইটোৰ প্ৰডাক্ট কি হ'ব, ইয়াত পানী ঢেলালে কি হ'ব, কি নহয়, আমি এইবিলাক চব চাব যাম। এতিয়া আমি এই ইকুৱেশ্যনটোক অলপ ডিছক্ৰাইব কৰি চাওঁ কি চাইনাইডত যদি গ্ৰীগনাৰ ৰিজেণ্ট দিয়া যায়, তাৰপিছত পানী দিয়া যায়, এইবিলাক দিয়া যায়, তেতিয়া প্ৰডাক্টটো কি হ'ব, আমাক সেইটোৱে লাগে, ঠিক আছে? তো লেটছ চেক এভৰিওৱান। তো আমি সাপোজ চি এইচ থ্ৰী চি এন আছে, ইয়াত মই চি এইচ থ্ৰী চি ট্ৰিপল বন্ডেড এন দিলোঁ, আৰু ইয়াত মই দি দিলোঁ ধৰা এটা বেঞ্জিন, আৰু ইয়াত দি দিলোঁ মই এম জি এক্স,
RMGX দি দিলো। তো ভয় একো খাব না লাগে স্টুডেন্ট, তুমি জানা যে এ পার্ট মেটালিক পার্টটো কি হয় পজিটিভ পার্ট, আর এ কার্বন পার্টটো কি হয় নেগেটিভ পার্ট। নেগেটিভ পার্টে সদায় কার্বনক মারিব, বিকজ কার্বন ইজ হোয়াট পার্সিয়ালি পজিটিভ এন্ড নাইট্রোজেন ইজ হোয়াট পার্সিয়ালি নেগেটিভ। এই পাইবন্ড ভাঙি যাব, পাইবন্ড ভাঙার লগে লগে কি হবো দেখা, CH3 ইয়াত সি ডাবল বন্ড মাথার বন্ড এন মাইনাস লাগিব নে, লাগিব না নাই। আচ্ছা এক মিনিট বাহ, মই আৰু অলপ ইন্টারেস্টিং কৈ দিওঁ। এই যে এক্স আছে, এক্স নিদেখো ৰবা, এই যে এক্স আছে ইয়াত এক্স নিদেখো, ইয়াত মই বি আর লিখি দিলোঁ, ঠিক আছে এক্স নিদেখো আমি কি লিখি দিলোঁ বি আর। আচ্ছা এন মাইনাস আহি গ'ল, ইয়াক কোন লাগি গ'ল, বেঞ্জিনটো লাগি গ'ল, এইটো বুজি পাইছা নাই, বেঞ্জিনটো গৈ পেলাই ইয়াত এটেক কৰিলে কাৰণে লাগি গ'ল এন মাইনাছ। এই এন মাইনাছৰ লগত কোন লাগিব প্ৰথম ইনষ্টেঞ্চত, এম জি বি আৰ প্লাছ, কোনটো এম জি বি আৰ প্লাছ, এই এম জি বি আৰ প্লাছডাল, এই এম জি বি আৰ প্লাছডাল এই নাইট্ৰজেনৰ লগত লাগি থাকিলে অলপ দেৰি কাৰণে, এইটো কি হয় ফ্ৰেকশ্যনছ, ফ্ৰেকশ্যনছ অফ টাইমৰ কাৰণে, মানে অলপ সময়ৰ কাৰণে আমি এইটো বস্তু পালোঁ। এতিয়া ইয়াত আমি কি কৰিম, বহুত চিম্পল হে, বহুত চিম্পল হে, ৱাটাৰ ইয়াত হে, ইয়াত কৰিয়ে ইয়াৰ ৱাটাৰ, ইয়াত কৰিয়ে ইয়াৰ ৱাটাৰ, অক্সিজেন চাৰে শিকাইছিল যে অক্সিজেন ইয়াৰ লাগি গ'লে গোটেই প্ৰডাক্টটো আমাৰ চি এইচ থ্ৰী চি, ইয়াত তলত বেঞ্জিন, ইয়াত ডাবল বন্ডেড ও আহি যায়। হোৱাট ইজ দিছ, হোৱাট ইজ দিছ, ভালকৈ চাবা দেই, ভালকৈ চাবা, এইটো কি হয়, এইটো কাৰ্বন হয় মানে আৰ, এইটো চি ডাবল বন্ড হয় মানে কাৰ্বনিল, আৰু এইটো কি হয় আৰ ডেছ, হোৱাট ইজ দিছ, প্ৰিপাৰেশ্যন অফ কিটোন, প্ৰিপাৰেশ্যন অফ কিটোন। ছাৰ দুটামান এক্সাম্পল আৰু দেখাওক, বুজি পাইছানে, মই আৰু এটা এক্সাম্পল দেখাই চাওঁ, ঠিক আছে কোনো চিন্তা কৰিব নালাগে ছাৰ, আমাক চব ধৰণৰ এক্সাম্পল দেখায়। এইবাৰ মই বোলে এনেকৈ দিলোঁ, আৰু ইয়াত বোলে মই দিলোঁ ধৰা এনেকৈ দি পেলাই এম জি বি আৰ দি দিলোঁ, ভয় নাখাবা, ভয় কালি নাখাবা, কাৰণ তোমাক আচ্ছা ইয়াৰ লগত বোলে পানীওটো দিবই, মই জানো পানী দিবই, এইটো খাটাং, সেইটোত একদম টেনশ্যন নল'বি। এই পাৰ্টটো পজিটিভ, এই পাৰ্টটো নেগেটিভ, এই দুটা কাৰ্বন আছে ন, দুটা কাৰ্বন চিষ্টেমে, এই নেগেটিভ চিষ্টেমটো গৈ পেলাই এই কাৰ্বনটোক এটেক মাৰিলে, এটা পাইবন জাম্প মাৰিলে, ই দেখাত কেনেকুৱা হৈ গ'ল, ইয়াত এনৰ ওপৰত মাইনাছ চাৰ্জ আহিলে, আৰু ইয়াত কোন লাগি গ'ল, এটা দুটা কাৰ্বন, এটা আৰু এইটো, এটা আৰু তাৰ এইটো, তাত আমি কি দিলোঁ লগত কি লাগি থাকিব অলপ দেৰি কাৰণে, এম জি বি আৰ পজিটিভ, এম জি বি আৰ পজিটিভটো ক'ৰ পৰা আহিলে, এই পাৰ্টটোৰ পৰা পজিটিভটো আহিল, একে বস্তু। তাত আমি কি দি দিওঁ কচোন, আমি এন মাইনাছ দেখা পালে কি দি দিওঁ, ৱাটাৰ, ৱাটাৰে কি কৰি দিয়ে, ইয়াত অক্সিজেনটো সোমাই দিয়ে আৰু এন এইচ থ্ৰীটো ওলাই দিয়ে। চ' আল্টিমেটলি আমাৰ প্ৰডাক্টটো কি হৈ যাব, ইয়াত অক্সিজেন, ইয়াত এইটো প্ৰডাক্ট, দিছ ইজ দ্য ফৰ্মেশ্যন অফ ইয়াৰ কিটোন। তাৰমানে আল্টিমেটলি আমি গম পালোঁ আৰ এম জি এক্স মানে গ্ৰিগনাৰ্ড ৰিয়েজন দিলে, আমি একো চিন্তা কৰিব নালাগে, উই উইল ডাইৰেক্টলি গেট দ্য প্ৰডাক্ট এণ্ড ডেট নাথিং ইজ বাট ইয়াৰ কিটোন। বুজি পালানে কথাটো, সবরে ক্লিয়ার হয়েছে সাকে? তো আমার ইয়াত প্রিপারেশন অফ কিটোনস খিনি শেষ। থার্ড রিয়াকশন যদি আমার টেক্সটবুকত আছে, সেটো কিন্তু আমি বহুত আগতে করাইছো এসিটোফিনৰ প্রিপারেশনসৰ। তো এসিটোফিনৰ প্রিপারেশনস খিনি ইয়াত নপঢ়ি তুমি আগৰ ভিডিও যদি হেলোয়েলগেনছ হেলোয়েরিনছত চাইছো, ইলেক্ট্রোফিলিক অ্যারোমেটিক সাবস্টিটিউশন, তার এখিনি একবার প্লিজ হ্যাভ আ চেক পয়েন্ট। ইফ ইউ হ্যাভ আ চেক পয়েন্ট ইউল হ্যাভ আ কনফার্মেশন, এন্ড কনফার্মেশন হলে হে ক্লিয়ারিটি আহে, ঠিক আছে। এনিওয়েজ থ্যাংক ইউ ফর ওয়াচিং দিস পার্টিকুলার ভিডিও, ডু নট ফরগেট টু লাইক শেয়ার সাবস্ক্রাইব এন্ড সুন এফ অফ আই এম গোয়িং টু স্টার্ট দ্য প্র্যাকটিকলস ভিডিও। অসমৰ এটা হাল্লা চলি আছে যে প্র্যাকটিকেলত কি ভাই ভাত কোয়েশ্চন সোধে, প্র্যাকটিকেলটো কেনেকৈ কৰিব লাগে, প্র্যাকটিকেলৰ লগত আমি কি জড়িত কোয়েশ্চন থাকিব পাৰে, সেই গোটেইখিনি আমি ডিসকাস কৰিম কেইদিনমানৰ পাছত। লঞ্চিং ইন সাম ডেইজ বিফৰ 25th of January উই আৰ গোয়িং টু লঞ্চ, কি প্র্যাকটিকেলত আমাক কি কি কোয়েশ্চন সোধে, কি কি চাব লাগিব। Till then, keep sharing, keep liking, and keep subscribing.